ৰুমত থাকিলে সেইকাৰণে ভাল, কাৰণ ঘৰৰ পৰা এনেকৈ। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পুনচাং দলেলৈ। আজি মোক ভালপোৱা মানুহজনে মোৰ কাৰণে মৰম দি পঠাইছে। আপোনালোকক মই দেখাম কি দি পঠাইছে। এইয়া কি দি পঠাইছে আপোনালোকে দেখিছে চাগে, এইয়া পিটাঙৱিং। আমাৰ মিচিঙত পিটাঙৱিং বুলি কয়, মানে চাউলৰ গুড়ি আৰু লোকেল মুৰ্গী মাংস বনাই পিনি মোক দি পঠাইছে ঘৰৰ পৰা। এয়া ভিতৰত মাংসবোৰ আছে চাগে, তো লেগ পিচ দি পঠাম বুলি কৈছিলে। লেগ পিচটো ক'ত, লেগ পিচটো দেখাম। এয়া লেগ পিচ একটা, দুটা দি পঠাম বুলি কৈছিলে। আৰু এইটো একটা, এইটো পিচকেহে কাটিছে, এইটো একটা, এইটো একটা। আৰু আপোনালোকক মই এতিয়া ভালকৈ দেখাম। গাইজ, আপোনালোকে দেখিলে চাগে মোৰ এনেকুৱা এক্সট্ৰাকৈ মোক ভাল পোৱা মানুহ নাই, মোক অকল মোৰ মা দেউতাই মোক ভাল পায়। আৰু মোৰ ভাল পোৱা মানুহজন হৈছে মোৰ মা আৰু দেউতা, আৰু মই মোৰ মা দেউতাক বহুত ভাল পাওঁ, আৰু মোৰ মা দেউতাও মোক বহুত ভাল পাওঁ, মোক বহুত মৰম কৰে। সেইটো কাৰণে সিহঁতে মোক মৰম দি পঠাইছে ঘৰৰ পৰা। সিহঁতে কুকুৰা, আমাৰ লোকেল কুকুৰা আছে, যেতিয়াই পুৰে মানে এনেকৈ ডাঙৰ ডাঙৰ হ'বলৈ দিয়ে, তাৰপিছত ডাঙৰ হোৱাৰ পাছত পুৰে, তাৰপিছত মোৰ কাৰণেও আনি দিয়ে মানে দি পঠায় গাড়ীত। আৰু কেতিয়াবা ইহঁতে নিজে আহে, আৰু ইহঁতে আহিব নোৱাৰিলে, আমাৰ তাতে লাইন গাড়ী চলে ন, তাতে দি পঠায়। আৰু আজিও মোক দি পঠাইছে আৰু মোৰ বহুত ভাল লাগিছে। আৰু এতিয়া মই ইয়াতে অকলে অকলে চুবাই থাকিম। আৰু গাইজ, মই বহুত দিন হ'ল ফিল্ডতো যোৱা নাই, ফিল্ডৰ ভিডিঅ' মই দিব পৰা নাই, ফিল্ডত গৈ ব্লগ ভিডিঅ' বনাব পৰা নাই। জাষ্ট মই আজি যাম, মানে বহুত দিনৰ মূৰত আজি যাম। 10 দিনমান হ'ল মই ফিল্ডত নোযোৱা, আজি বহুত দিনৰ মূৰত মই ফিল্ডত যাম। আৰু আপোনালোকক মই দেখাম, আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এইটো খাই পিনিয়ে যাম আৰু। মই দিনত এবাৰে ভাত খাওঁ, ৰাতিপুৱা কিবা খাওঁ, কেতিয়াবা ৰুটি পুৰি এইবোৰ খাওঁ, আৰু মেঘি আৰু ডিম প্ৰায়ভাগ খাওঁ মই। আৰু ৰুটি পুৰি বনাই থাকোঁতে বহুত টাইম যায় ন, তো মই দিনত একবাৰে ভাত খাওঁ, আৰু ৰাতি এবাৰ ভাত খাওঁ, আৰু ৰাতিৰ কাৰণে অকণমান থওঁ, আৰু এতিয়া খাম, খাই ভাত খাওঁ। ভাত নোখোৱাৰ আগতে সন্ধিয়া টাইমত চাহ খাওঁ বাৰু, তাৰপিছতে পঢ়া শুনা কৰোঁ। তাৰপিছত আৰু আজি মই ফিল্ডত গৈ পিনি ভিডিঅ' বনাম, আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। অ'কে গাইজ, এয়া গাইজ লেগ পিচ দুটা, লেগ পিচ একটাই আৰু এইটো পিচকৈ বনাই দিছে একটা, ভাইটিয়ে খালে চাগে ঘৰত। তো আৰু এয়াই আৰু, ভাত অকণমান লৈছোঁ আৰু এইখিনিয়ে খাম মই। লেগ পিচবোৰ ডাঙৰ ডাঙৰ, কিন্তু মোবাইলত সৰুকৈ ওলাইছে, কুকুৰাটো বহুত ডাঙৰ আছিলে বোলে। তো এতিয়া মই খাম, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ, খাম মই এতিয়া। আগতে লেগ পিচটো খাই ল'ম, মজা। পিটাঙৰি মোৰ ফেভৰেট। গাইজ, ৰুমত থাকিলে সেইকাৰণে ভাল, কাৰণ ঘৰৰ পৰা এনেকৈ খোৱা বস্তু দি পঠায় ন, তেতিয়া কিমান ভাল লাগে, বহুত ভাল লাগে। এইবোৰে হয় মৰম হয় ন, এইবোৰক কৈ মৰম। ঘৰত থাকিলেও খাবলৈ পায়, কিন্তু ৰুমত থাকিলে বেছি ভাল, বহুত খোৱা বস্তু কিবা কিবি দি পঠায়। বহুত অসুবিধা হয় মোৰ, কেমেৰা কৰি দিয়া মানুহ নাই, অকলে অকলে চব মেনেজ কৰিব লাগে, মই অকলে কেমেৰা কৰিব লাগে, কি কৰিম গাইছ। এতিয়া ভাত পানী খাই হৈ গ'ল, পানী খাই ল'ম। সবৰে নিয়ম বেলেগ ন, কিছুমানে ভাত খাই থাকোঁতে পানী খায়, মানে ভাতৰ মাজে মাজে আৰু, খাই থকাৰ মাজে মাজে, আৰু কিছুমানে ভাত নোখোৱাৰ আগতে খায়, আৰু কিছুমানে ভাত খোৱাৰ পাছত খায়,
আৰু মই ভাত খোৱাৰ পাছত খাওঁ পানী। এতিয়া ভাত খাই থাকোঁতে মই মোৰ ইমান পানী পিয়া নালাগে, মই ভাত খাই শেষ হোৱাৰ পাছতহে মই পানী খাব লাগে, তেতিয়াহে মোৰ পানী পিয়া লাগে। তো এতিয়া মই ভাত পানী খোৱাৰ পাছত পানী খাইছোঁ। সবৰে নিয়ম বেলেগ, সব মানুহেই বেলেগ, কোনো একে নহয়, ভগৱানেই তেনেকৈয়ে সবকে সৃষ্টি কৰিছে। সবে যদি একে হোৱা হ'লে ন, সবৰে চেহেৰা বেলেগ, সবৰে যদি চেহেৰা একে হোৱা হ'লে তেতিয়া কি হ'লহেঁতেন বাৰু ন? সেইটো কাৰণে ভগৱানে সবকে বেলেগ বেলেগ চেহেৰা দিছে, সবৰে ব্যৱহাৰ পাতি বেলেগ বেলেগ, সবৰে মন বেলেগ বেলেগ, সবৰে চকু বেলেগ, কিছুমানৰ সৰু কিছুমানৰ ডাঙৰ, তেনেকৈ আৰু নাকো, সব বেলেগ বেলেগ আৰু। সেইটো কাৰণে আপোনালোকে মোক বেয়া কমেণ্ট নকৰিব এই ভাত খোৱাৰ পাছতহে পানী খায় বুলি ন। এতিয়া মই অকণমান ৰেষ্ট লৈ ল'ম, অকণমান বহি ল'ম, বহি পিনি হৈ যাম, হৈ উঠি ফিল্ডত যাব লাগিব। বহুত দিন হ'ল মই ফিল্ডত যোৱা নাই, আজি বহুত দিনৰ মূৰত যাম। দেখিছে চাগে আপোনালোকে মই আকৌ কিমান ফুলি গ'ল, মুখখন ইমান ডাঙৰ হৈ গ'লগৈ ৰাম। যেতিয়া এক্সাৰচাইজ কৰোঁ দৌৰোঁ তেতিয়াহে অকণমান পাতলা পাতলা হৈ থাকে, ক্ষীণ হৈ থাকে, আৰু যেতিয়া নেকি দৌৰা বন্ধ কৰি দিওঁ তেতিয়া আকৌ আগৰ অৱস্থালৈহে ঘূৰি আহেগৈ, উপায় নাই। এনেকৈ মই এতিয়া ফিল্ডত আহিলোঁ, একদম শুই উঠিয়ে আহিছোঁ, মানে হাত মুখ ধুই আহিছোঁ আৰু, কাৰণ ৰুমতে ভিডিঅ' চিডিঅ' ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ, বহুত দেৰি হ'ল শুই থাকোঁতে। এতিয়া কেইটা 5:20 হৈ গ'ল ফিল্ডত আহি পাওঁতে, তো ৰুমতে সেইটো কাৰণে ভিডিঅ' ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ। তাতে ভিডিঅ' ৰেকৰ্ডিং কৰি থাকোঁতে বহুত টাইম গুচি যাব ন, সেইটো কাৰণে একদম শুই উঠিয়ে হাত মুখ ধুইছোঁ আহিছোঁ আৰু। আজিতো মই ৰানিং কৰিবই নোৱাৰিম চাগে, ঠিকছে খাই আহিছোঁ লেগ পিচ, ঘৰৰ পৰা দি পঠোৱা লেগ পিচ খাইছোঁ ন, তো সেইটো কাৰণে চব্জিও বহুত দিছিলে ন, সেইটো কাৰণে বহুত ভাত খালোঁ। এতিয়া আজি মই দৌৰিবই নোৱাৰিম আৰু, অকল খোজকাঢ়িম, তথাপিও এক পাক দৌৰিবলৈ চেষ্টা কৰিম। অ'কে গাইজ, মোৰ ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। আজি মই দৌৰিব নোৱাৰিম আৰু, এতিয়া অকল খোজকাঢ়িছোঁ খোজকাঢ়িছোঁ। লগৰ কেইজনীয়ে পিছফালৰ পৰা মোক জোকাইছে অকলে অকলে ভিডিঅ' ৰেকৰ্ডিং কৰি আছে বুলি। মইতো অকলে অকলে খোজকাঢ়োঁ, অকলে দৌৰোঁ ন, ইহঁতে স্পীডত দৌৰে, ইহঁতৰ লগততো মই খোজ মিলাব নোৱাৰোঁ ন। মইতো ইয়াতে ফিটনেছৰ কাৰণে আহোঁ, সেইটো কাৰণে মই যিমান পাৰোঁ মই সিমানেই দৌৰোঁ, আৰু মইতো স্পীডত দৌৰিব নোৱাৰোঁ, লাহে লাহেকৈ দৌৰোঁ আৰু খোজকাঢ়োঁ দৌৰোঁ, তেনেকৈ কৰি থাকোঁ আৰু, অকলে অকলে দৌৰি থাকোঁ। তাৰপিছত এনেকৈ আৰু ভিডিঅ' ৰেকৰ্ডিং কৰি থাকোঁ আৰু। কি গাইজ, মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব। পাকলিও ঘূৰি যাম আজি, বহুত দিনৰ মূৰত ফিল্ডত আহিছোঁগৈ, যেতিয়া একবাৰতো দৌৰিমে বিশালে হ'লেও। এতিয়া 5-6 পাকমান খোজকাঢ়ি ল'ম, ঘূৰি ল'ম ফিল্ডটো, তাৰপিছত এক পাক দৌৰিম, তাৰপিছত ঘৰত যাম দিয়া। অ'কে গাইজ, মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। দৌৰিলোঁ গাইজ, 2 পাকমান ঘূৰিলোঁ, বহুত গৰম। মই দৌৰিলোঁ 2 পাকমান যেনে মতে ঘূৰিলোঁ আৰু, এতিয়া আকৌ খোজকাঢ়িছোঁগৈ আৰু নধৰোঁ আৰু, নহ'লে গালটো ৰঙা ৰঙা হৈ যাওঁ। এতিয়া মই যাওঁগৈ আৰু, বহুত আন্ধাৰো হৈ গ'ল, বহুত মানে অলপ সন্ধিয়া হৈছে আৰু, গোটেইকেইটা 5:50 হৈ গ'ল। কি হ'ল গুকুমা মনে আইয়া গিয়া গুমা অঁ অকাই কাব। এতিয়া মই যাওঁগৈ আৰু, সন্ধিয়া হৈছেগৈ আৰু, ছোৱালী মানুহ বেছি দেৰিলৈকে থাকিলে বেয়া, তো সেইটো কাৰণে মই সোনকালে যামগৈ আৰু। টাইমতে আৰু মোৰ হৈ গ'ল, দৌৰি হৈ গ'ল, খোজকাঢ়ি হৈ গ'ল, আজি অকল 2 পাক ঘূৰিলোঁ, কাৰণ পূৰা খাই আছোঁ ন, ইমান খাই পিনি দৌৰিব নোৱাৰোঁ, তাৰপিছত শিকাই। তো অ'কে গাইজ, থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।